নিউজ লাইভৰ অনন্য অনবদ্য আৰু মননশীল অনুষ্ঠান হোমেন বৰগোহাঁইৰ সৈতে কথা বাৰ্তা। হোমেন বৰগোহাঁইৰ সৈতে কথা বাৰ্তাত আজিৰ অতিথি আন্তৰ্জাতিক খ্যাতিসম্পন্ন নৃত্যশিল্পী, নৃত্য আৰু সংগীত বিশাৰদ, গৱেষক, অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ প্ৰথম ভাৰতীয় আৰ্টিষ্ট ইন ৰেচিডেন্স আৰু সংগীত নাটক একাডেমীৰ যুৱ পুৰস্কাৰ বিজয়ী শিল্পী ডক্টৰ মেনকা পিপি বৰা। আজিৰ বিষয় জগত সভাত অসমৰ সত্ৰীয়া নৃত্য, দ্বিতীয় খণ্ড। মেনকা, আমি দ্বিতীয়বাৰৰ কাৰণে মুখামুখি হৈছোঁ। ইয়াৰ আগতে আমি আপোনাৰ বিশ্বজয়ৰ কাহিনী কিছু শুনিলোঁ, আজিও কিছু শুনিম। কিন্তু তাৰ আগতে মোৰ এটা কথা জানিবলৈ মন গৈছে। সেইটো প্ৰশ্ন মই প্ৰস্তুত হৈ অহা নাছিলোঁ, হঠাৎ মনলৈ আহিলে। যেনেকৈ শিল্পীৰ কাৰণে তুলিকাটোৱেই মাধ্যম, গায়কৰ কাৰণে কণ্ঠটোৱেই মাধ্যম, নৃত্যশিল্পীৰ কাৰণে তেওঁৰ গোটেই শৰীৰটোৱেই তেওঁৰ মাধ্যম। নৃত্যইটো হৈছে এইটো শৰীৰৰ ভাষা, লেংগুৱেজ অফ দ্য বডি। গতিকে প্ৰত্যেক নৃত্যশিল্পী তেওঁৰ শৰীৰটো যিটো তেওঁ মাধ্যম, সেই শৰীৰটো সাধনা কৰিব লাগিব, শৰীৰটোক তেওঁ নৃত্যৰ উপযোগী কৰি ৰাখিব লাগিব। তো আপুনিটো ৰাখিছে। এতিয়া আমাৰ এটা প্ৰশ্ন হৈছে যে আপুনি শৰীৰটো ইমান লাহি কৰি ৰাখিবলৈ, ইংৰাজীত যে কয় শ্লিম কৰি ৰাখিবলৈ বা ইমান নমনীয় কৰি ৰাখিবলৈ আপুনি কি কি উপায় অৱলম্বন কৰে, সেইটো আমাৰ মহিলাসকলে শুনি খুব ভাল পাব। চমুকৈ ক'ব কাৰণ এই প্ৰশ্নটোৰ মোৰ ভাল লাগিছে আপুনি সোধাৰ কাৰণে। কাৰণ মই কৈ আহিছোঁ আজিও অসমত, আজি ভাৰততো কৈছোঁ বা বিদেশৰ পৰাও মই কিছুমান বহুখিনি কথা শিকিছোঁ যে আমি যদি শৰীৰটো অকল নৃত্যৰ কাৰণে নহয়, এইটো খুব প্ৰয়োজনীয় যে আজিৰ সমাজত আমাৰ যিমানখিনি বেমাৰ আজাৰ হৈছে, আমি প্ৰথমতে খোৱা আৰু আমাৰ শৰীৰ মানে যত্ন কৰাটো এইটো খুব প্ৰয়োজনীয় হৈ গৈছে বুলি এতিয়া আৰু বেছি ভাবোঁ এই শতিকাত যিটো আমাৰ মানে সমাজত দেখা গৈছে। সেই ক্ষেত্ৰত মোৰ এটা, এইটো বহুতে নাজানে, নৃত্যৰ বাহিৰে মোৰ এইটো এটা হবি বুলিয়ে ক'ম, এইটো যে এতিয়া মোৰ মানে এণ্টি এইজিং নিউট্ৰিশ্যন এণ্ড এনেকুৱা ধৰণৰ কিছুমান টপ টপ গৱেষণা যিবোৰ হৈ আছে তাৰ বিষয়ে মই কথা পাতোঁ তেওঁলোকৰ লগত, নিউট্ৰিশ্যনিষ্টসকলত। আৰু কিমানখিনি আমি আনিব পাৰোঁ, হয়তো ভৱিষ্যতে খুব সোনকালে মই এখন কিতাপো লিখিব বিচাৰিছোঁ তাৰ বাবে, যাতে মানে ৰাজ্য লাভৱান হ'ব। হয়, নৃত্যৰ ক্ষেত্ৰত যে আহি পেলাই কৈছোঁ যে আমি খোৱা বোৱা সময়ত কেনেকৈ খাব পাৰোঁ আৰু খোৱা বোৱাত কেনেকৈ আমি যত্ন কৰিব পাৰোঁ, নিৰ্দিষ্ট সময়ত খোৱাটো খুব জৰুৰী কথা, খুব সহজ কথা। এইটো আপুনি বেছি সময় মই নিদিম, কাৰণ আমাৰ আসল কথা বাকী থাকিব। ব্যায়াম কৰাটো খুব প্ৰয়োজনীয়। ব্যায়াম কি কৰে আপুনি, যোগাসন কৰে নে? মই যোগাসন কৰোঁ, মেডিটেশ্যনটো কৰোঁ। মেডিটেশ্যনটো খুব মনটো খুব হেৰিকৈ ৰাখে, কাৰণ মই ভাবোঁ এজনে কৈছিলে যে ডিজিজ, যিটো ইংৰাজী শব্দ কৈছে ডিচ ইজ, সেইটো কথাটো। সেই শৰীৰ কৰিবলৈ হ'লে মনটো আমি খুব হেৰিকৈ ৰাখিব লাগিব। আজিকালি বহুত ধৰণৰ আমাৰ হেৰি আহি গৈছে, মানে চিন্তাধাৰা আহি গৈছে, জীৱনটো আগবাঢ়ি যাবলৈ বিভিন্ন ধৰণৰ যিটো ডিষ্ট্ৰেকশ্যন বুলি কয় সেইবোৰো আহে আজিকালি। এতিয়া ধৰক আৰু এই ছ'চিয়েল মিডিয়া, খাদ্য তালিকাখন কওক প্ৰথমতে, সেইবোৰে বেছি জানিবৰ আগ্ৰহ মানুহৰ। খোৱাটো মই খুব খুব মই মানে চেষ্টা যত্ন কৰোঁ আচলতে। সাধাৰণ খোৱাবোৰৰ পৰা মই আঁতৰিয়ে গৈছোঁ, তেল চেল নোখোৱাই পেলাই। যিখিনি তেল খাওঁ বা খুব শুদ্ধ অৰ্গেনিক বস্তু আমি ব্যৱহাৰ কৰিবলৈ চাওঁ, লণ্ডনতে হওক ইয়াতে হওক, পাবলৈ আজিকালি দিগদাৰ। কাৰণ মইতো নিজে খেতি কৰিব নোৱাৰোঁ। যদি আমাৰ অসমীয়া শাক পাচলি মই কিন্তু খুব ভাল পাওঁ, মানধনিয়াই হওক, ঢেকীয়া শাক হওক, আমাৰ দূৰ শাকৰ খাৰ, ভেদাইলতা, এইবোৰ কিছুমান বস্তু নাইকিয়া গৈছে। মোৰ আইতাও এইবোৰ মোক সৰুৰ পৰাই যত্ন কৰিছিলে খোৱাবলৈ এই কিছুমান শাক। এতিয়া আমাৰ ল'ৰা ছোৱালীয়েও খুব কম খায়, মোৰ মানে প্ৰজন্ম, নতুন প্ৰজন্মৰ ময়ো দেখিছোঁ সেই তেনেকুৱা ধৰণৰ শাকবোৰ খুব মই খাওঁ, শাক খাওঁ। আৰু পৰিমাণটো, পৰিমাণটো খুব কম কমকৈ খাওঁ। দিনটোত কেইবাৰ খায়? মই যদি, মোৰ যদি নাচৰ প্ৰগ্ৰেম থাকে তেতিয়া মোৰ বেলেগ এটা খোৱাৰ হেৰি হয়। এতিয়া আপোনাৰ প্ৰগ্ৰেমত আহোঁতে নাচৰ প্ৰগ্ৰেমৰ নিচিনাকৈ কৈ আহিছোঁ, এটা সৰুকৈ খাই আছিলোঁ। এতিয়া আহি পেলাই দুপৰীয়া খাই পেলাই মোৰ এনেকুৱা হয়, ময়ো এগৰাকী অসমীয়া, যদি দুপৰীয়া যদি ভাত খাওঁ মই শুব লাগিব, চিয়েষ্টা বুলি কয় সেইটো নহয়, আৰু শুবও লাগিব। আমি খোৱাটোও যত্ন দিব লাগিব, খোৱাটো খুব প্ৰয়োজনীয়। আজিকালি খোৱা নহ'লে আমি শৰীৰটো ভালকৈ ৰাখিব নোৱাৰিব। সময় মিলাই পেলাই খাব লাগিব, সময়ত খাব লাগিব, আৰু কম কম পৰিমাণে যদি আমি বেছি সময়ত তিনিটা দৈনিক খাদ্য তালিকা, যদিও হয়তো আপুনি যিখিনি খায় সকলোৱে নোৱাৰিব পাৰে, কিন্তু ইয়াতো ধনী মানুহ ওলাইছে কিছু, আপুনি দৈনিক খাদ্য তালিকাৰ এটা আভাস দিয়কচোন যে আপুনি ৰাতিপুৱা কি খায়, দুপৰীয়া কি খায়, ৰাতি কি খায়। মই সুচুটিকৈ কৈ দিওঁ, এইটো মই ইংৰাজীত জানো, কিন্তু তেওঁলোকে কয় যে ই ৰাতিপুৱা যিটো আমাৰ প্ৰথম আহাৰটো এইটো খুব প্ৰয়োজনীয় বুলি কয়, ব্ৰেকফাষ্ট, ইট লাইক এ কিং, ইট লাইক এ কিং। লাঞ্চটো যিটো হয় ইট লাইক এ প্ৰিন্স, অকণমান খাব, আৰু ডিনাৰটো পপাৰৰ নিচিনা, এজন দুখীয়া মানুহৰ নিচিনা খাব। এই তিনিটাই যদি আমি কৰিব পাৰোঁ এইটো সাংঘাতিক লাভৱান হ'ম। ৰাতিপুৱা খোৱাটো আৰু আমি বহুতে এৰি দিছোঁ, মই কথা পাতিলেও গম পাওঁ আজি ৰাতিপুৱা আহাৰটো খাবলৈ নাই, সেইটো সাংঘাতিক প্ৰয়োজনীয়। আৰু খীণাবৰ হ'লেও ৰাতিপুৱা, ৰাতিপুৱা কিমান পৰিমাণৰ খায় কি খায়, আমি এইটো কথা বেছি যদিও শুনিবলৈ খুব মন যাব। ইয়াতে এইটোৱে আমি কথা পাতি, খোৱা বোৱাৰ কথা পাতি থাকিলে আচল কথা নহ'ব। আপুনি ৰাতিপুৱা অসমত থাকোঁতে কি খায়, আজি কি খাইছিলে? আজি মই শাক,
শাক শুকান ৰুটি হয় ষ্টিম কৰি দিওঁ নভাজু শাকৰ আৰু বা শুকান ৰুটি আৰু কেতিয়াবা অকণমান কণী মানে গাঁৱলীয়া কণী গাঁৱলীয়া কণীটো আপুনি তাৰ কুহুমটো খাই যায় খাই যায় কুহুমটো খাওঁ কুহুমটো খোৱাটো আজিকালি ওলাইছে নতুন ৰিচাৰ্চ যে কুহুমৰ যিটো গুড কলেষ্ট্ৰল বুলি কয় সেইটো বস্তুটো আমাক লাগে আমাৰ বডিত মাজতে এবাৰ ওলাইছে যে কণী খোৱাটো মানে বেয়া কিন্তু কণীটো এটলিষ্ট আপুনি আজি সিজোৱা শাক অলপ খালে শুকান ৰুটি খালে এটা কণী খালে হয় আৰু হয় সেইটো খাই পেলাই আকৌ মই যদি আপোনাৰ প্ৰগ্ৰেমৰ আগত আহিছিলোঁ তেতিয়া মই অকণমান মানে চুপৰ নিচিনা কৰি পেলাই কিছুমান মানে নুডলছ আছিলে সেইটো দি পেলাই তাতো আকৌ অকণমান শাক আৰু গজালি ওলোৱা মগু গজালি ওলোৱা মগুটো খুব হেৰি দিয়ে চুপতে অকণমান দি পেলাই মই আনিছোঁ কেতিয়াবা মই ভাত খাওঁ দুপৰীয়া ভাত খোৱাটো বা ভাত খালেও ব্ৰাউন ৰাইচ বা আমাৰ অসমীয়া যিবোৰ উহোৱা চাউলৰ অসমীয়া যিটো খাদ্য সেইটো স্বাস্থ্যৰ বেছি উপযোগী নহয় খুব উপযোগী যেনে খাৰ কম কম তেল কৰি পেলাই আৰু যিটো সৰু সুৰা যদি যিবোৰ মাছ খায় আমাৰ অসমীয়া খাদ্যটো খুব গ্লেমাৰাছ নহয় বোধহয় কিন্তু খাদ্যৰ কাৰণে কি স্বাস্থ্যৰ কাৰণে খুব উপযোগী উপযোগী হয় কি নিয়মিতভাৱে খাব লাগিব আৰু পৰিমাণটো আমি যাতে আমি লক্ষ্য কৰোঁ যে এতিয়া আমি এখিনি কথাৰে আমি এঘণ্টা পাতি থাকিব পাৰোঁ এই হেতু কৰিলে আমাৰ আসল উদ্দেশ্য সিদ্ধ নহ'ব মই এতিয়া এইটো সুধিব খুজিছোঁ যে আপুনিতো ভাৰতনাট্যম কৰে সত্ৰ নৃত্য কৰে আৰু ভাই আপুনি কণ্টেম্পৰৰী কোৰিঅ'গ্ৰাফাৰ বুলিও কৈছে মোৰ জানিবৰ মন যায় যে বিশ্বৰ নৃত্য মঞ্চত আপোনালোকে আপোনাৰ মাতৃ কন্যা দুয়ো আনেও নিছে কিন্তু আপোনালোকে মানে আগ্ৰণোৱা এই বিষয়ত সত্ৰীয়া নৃত্যক আপোনালোকে বিশ্বৰ সভাত দাঙি ধৰিছে এই সত্ৰীয়া নৃত্যটোক লৈ আমি গৰ্ব কৰিব পাৰোঁ ভাৰতীয়সকলে শ্ৰদ্ধাৰ চকুৰে চাব পাৰে কিন্তু বিদেশী দৰ্শকে বিদেশী সমালোচকে বিদেশী নৃত্যৰক্ষীকে সত্ৰীয়া নৃত্য সম্পৰ্কে কি মন্তব্য দিয়ে বা তেওঁলোকৰ চকুৰে আপুনি চাই কি দেখে হয় এই আমি বিদেশলৈ নিয়াৰ আগতে আমি এটা সাংঘাতিক প্ৰচেষ্টা লৈছিলোঁ এইটো মোৰ আইতা গুৰু ইন্দিৰা পি বৰা মোৰ পিতৃ প্ৰফুল্ল প্ৰসাদ বৰা তেখেতেও সাংঘাতিক মানে লৈছিলে বেক ষ্টেজত আমি 1990 চনত মই খুব সৰু আছিলোঁ তেতিয়া 1990 চনত আমি যেতিয়া সত্ৰীয়া নৃত্য শাস্ত্ৰীয় নৃত্য হোৱা নাছিলে তেতিয়া এইটো কথা বহুতে কম জানে মই আকৌবাৰ কৈ দিছোঁ ভাৰতৰ ডাঙৰ ডাঙৰ প্ৰধান চহৰত মুম্বাই দিল্লী মানে কলিকতা নিচিনা কিছুমান চহৰত আহমেদাবাদত আমি ডাঙৰ ডাঙৰ গৱেষক নৃত্যগুৰু নৃত্য সমালোচক মাতি আনি পেলাই তেতিয়া আমাৰ মানে সত্ৰৰ কিছুমান মানুহ আমি লগাই পেলাই আমি গুৰু ঘনকান্ত বৰা বৰবায়ন আছিলে গুৰু ৰখেশ্বৰ শইকীয়া বৰবায়ন আছিলে তেওঁলোক আছিলে তেওঁলোকে আমাৰ লগত বহুদিন কাম কৰিছে মই এতিয়াও তেওঁলোকৰ পৰামৰ্শ লওঁ গুৰু যতীন গোস্বামী তেখেতৰ পৰামৰ্শ মই এতিয়াও তেখেতে মোৰ নাচ খুব উপভোগ কৰে পৰামৰ্শ চলি আছে কিন্তু আমি তেতিয়া এটা দিশ লৈছিলোঁ যে এই ভাৰতৰ এইখিনি এটা অৱেৰনেছ বুলি কয় তেওঁলোকে যাতে গম পাওক যে আমাৰ সত্ৰীয়া নৃত্যটো যে এটা শাস্ত্ৰীয় নৃত্যৰ গোটেইখিনি বস্তু সোমাই আছে সেইখিনি কাম আজি 10-15 বছৰ কৰাৰ পাছত আইতাহঁতে বহুতখিনি কৰাৰ পাছত তেতিয়া এটা এটা সৃষ্টি হৈছিলে আৰু 2000 চনত আপুনি জানে এইটো স্বীকৃতি পালে তেতিয়া আমি হাঁহ কৰিছিলোঁ যে সেইখিনি বস্তু আমি বাহিৰলৈ লৈ যাম কিন্তু এইখিনিতে বিদেশত নিয়াৰ আগতে মোৰ আইতাই BBC TVত 85 চনত 85 চনত BBC ৰেকৰ্ডিং কৰিছিলে ৱৰ্ল্ড মিউজিক ডান্স এইটো ৰেকৰ্ডিং এতিয়াও আছে আৰ্কাইভত দেৱদাসী নৃত্য অসমৰ যিটো দেৱদাসী নৃত্য ডক্টৰ প্ৰদীপ চলিয়াই উদ্ধাৰ কৰি পেলাই যিটো উলিয়াইছিলে নেৰগেটিঙে ডক্টৰ মহেশ্বৰনেগো লিখিছিলে সেইটো সেইটো আৰু সত্ৰীয়া নৃত্যৰ হেৰিয়াত আৰু উজাপালি লৈ পেলাই এটা ৰেকৰ্ডিঙত এতিয়াও আছে সেইখিনি হৈ যোৱাৰ কাৰণে ভাৰতত আমি বাহিৰলৈ নিবলৈ আমি সেইটো সাহ কৰিছিলোঁ আৰু মই এতিয়া 3টা দিশত কাম কৰি আছোঁ সত্ৰীয়া নৃত্যৰ এটা হৈছে যিটো সংগ্ৰহালয়ৰ ডান্স ইন মিউজিয়াম প্ৰজেক্ট বুলি মই এটা 2008 চনত এটা UKত মই লঞ্চ কৰিছিলোঁ দ্বিতীয় পথটো হৈছে বিশ্ববিদ্যালয়বোৰত বিশ্ববিদ্যালয়ৰ আৰ্কাইভ এডুকেশ্যন চেণ্টাৰ আৰু তৃতীয়টো হৈছে ফেষ্টিভেল মহোৎসৱবোৰ মই এডিনবাৰ্গ মহোৎসৱ স্কটলেণ্ডৰ হয় প্ৰথমগৰাকী অসমীয়া শিল্পী মই দুবাৰকৈ মাতিছে এককভাৱে সত্ৰীয়া নৃত্য প্ৰদৰ্শন কৰিছোঁ সংগ্ৰহালয়বোৰত অলপতে আপুনি শুনি ভাল পাব ময়ো এটা খুব ডাঙৰ খবৰ যে মাৰ্চ মাহত ব্ৰিটিছ মিউজিয়াম লণ্ডনৰ যিটো ব্ৰিটিছ মিউজিয়ামে মোক নিমন্ত্ৰণ কৰিছিলে প্ৰথমগৰাকী অসমীয়া শিল্পী গৈ পেলাই তাত বক্তৃতা দিবলৈ তাত আমাৰ অসমীয়া মানুহে জানে যে বৃন্দাবনী বস্ত্ৰখন আছে এতিয়াও ৰাইজে কথা পাতি আছে কিন্তু এইখিনিতে মই তাৰ বিষয়ে বহুখিনি গৱেষণা কৰিছোঁ আৰু এখন কিতাপো ওলাইছে কৃষ্ণা ইন দ্য গাৰ্ডেন অফ আছাম বুলি ৰিচাৰ্ড টি ব্লাৰ্টন তেখেত মুৰব্বী মানে দক্ষিণ এছিয়াৰ বিভাগত কিন্তু এইখিনিতে কৈছে যে এইখন আমি জনাটোও দৰকাৰ আপুনিও জানিব কিন্তু ৰাইজে জনাটো দৰকাৰ যে সেইখন আচলতে যিখন বৃন্দাবনী বস্ত্ৰ আছে সেইখন আমাৰ শংকৰদেৱে বোৱা বৃন্দাবনী বস্ত্ৰখন নহয় সেইখন 200 বছৰৰ মূৰত তেখেতৰ আৰ্হিত তেনেকুৱা কৰা হৈছিলে বৃন্দাবনী বস্ত্ৰখনৰ কথা তেওঁলোকে এতিয়ালৈকে গৱেষকসকলে কৈছে যে তাৰ কোনো চিনচাব নাই এতিয়ালৈকে পোৱা নাই
হেতু একদম লিখিত হৈছে এটো মানে জনাটো তো যদি নাই 200 বছৰৰ পিছত এইখন তাৰ আৰহিত কেনে কৈ কৰিলে তাৰ মানে এতিয়া নাই তাৰ হেই দ্বিতীয়খন বিন্নামনি বস্ত্ৰ কৰা লৈকে এখন আছিল নিশ্চয় হে তেতিয়া তেওঁলোকে এটা মান কৰিছে আৰু হেতু মই পঢ়িছো তাৰ বিষয়ে যিখন আছিল বিন্নামনি বস্ত্ৰখন ডাঙৰকে আছে সেইখন টিবেটত পোৱা আছিল টিবেটৰ বুদ্ধিষ্ট মনাষ্ট্ৰিত গৈছিল এটো এটা খুব সুন্দৰকৈ লিখা হৈছে এটো পঢ়াটো দৰকাৰ এটো বিষয়ে মই লিখিবলৈ তেওঁ মুহতে মোক কৈছে এই ক্ষেত্ৰত মই গৈ পেলাই চালো টিবেটত থকাখনে তেওঁ ব্ৰিটিছ মানুহ এজনে পাৰ্চিবেল লণ্ডন বুলি কৈ পেলাই তেওঁখন টাইমছৰ মানে সাংবাদিক আছিলে তেওঁ গৈ ব্ৰিটিছ মিউজিয়ামক তেতিয়া দিছিলে সেইটো সময়ত তেতিয়া ব্ৰিটিছ মিউজিয়ামে ৰাখি থৈছিলে কিবা এটা ভাগত চিলোৱা আছে কাপোৰখন ওপৰত চাইনিজ কাপোৰ আছে ওপৰত আপুনি চালে গম পাব এই ফটোখন এই কিতাপখনত গোটেইখিনি কথা লিখা আছে চমুকৈ ক'লে কিন্তু আমাৰ তেওঁলোকে ধাৰণা কৰিছে গৱেষকসকলে এই বস্ত্ৰ গৱেষকসকলে ধাৰণা কৰিছে যে সেইটো সময়ত বোধহয় অসমত তেনেকুৱা এটা এটা মানে কি বুলি কয় পৰম্পৰা এটা হৈছিল যেনেকৈ আমাৰ গামোচা বোৱা পৰম্পৰা আছে বৃন্দাবনী বস্ত্ৰ আৰ্হিত তেওঁলোকে এটা মানে চলি আছিল সেইখন এতিয়ালৈকে ধৰিব পৰা নাই যে সেইখন তেওঁলোকে কৈছে হয়তো 200 বছৰৰ পাছত হহা আৰ্হিত ডিজাইনবোৰ চাই পেলাই মটিভ গম পাইছে এই কথাটো জনাটো দৰকাৰ তেওঁলোকে ৰাখি থৈছে বাহিৰত সেইকাৰণে তাৰ বিষয়ে মই ব্ৰিটিছ মিউজিয়ামত আমি ক'লোঁ আৰু সেইটো অকল বৃন্দাবনী বস্ত্ৰ নহয় মই ভাবিছোঁ যে এখন যেতিয়া বিশ্ব এখন দৰবাৰৰ যেতিয়া এখন মঞ্চ হয় তেতিয়া আমি অসমৰ কথা কোৱাটো খুব প্ৰয়োজনীয় মই মাজুলীৰ কথা কৈছিলোঁ আমাৰ অসমৰ গঁড়ৰ কথা উলিয়াইছিলে তেনেকুৱা কনজাৰ্ভেশ্যনৰ লোকসকল আহিছিলে তেওঁলোকে এতিয়া আহিম বুলি কৈছে চ' মই ভাবোঁ যে এগৰাকী শিল্পী হিচাপে মোৰ এটা দায়িত্ব থাকে যে আমি মোৰ নিজৰ সংস্কৃতিৰ বিষয়ে মই ক'ব বিচাৰোঁ আৰু লগতে যাতে অসমৰ নামো এটা স্থানত আহি পায় আৰু এই ক্ষেত্ৰত মই অলপতে আজি 3 মাহৰ আগতে এটা খুব মানে ব্ৰিটিছ চৰকাৰৰ পৰা খুব ডাঙৰ বিলিভাৰ হিম ফেলোশ্বিপ বুলি এটা হয় মোক পুৰস্কৃত দিছে যিটো তুলনা 3 বছৰৰ কাৰণে 2019 চনলৈকে সেইটো পাই থাকিব 3 বছৰৰ কাৰণে হয় আপোনাৰ এটা গৱেষণাৰ কি বিষয় হ'ব গৱেষণা মই ভাৰত UK আৰু যিটো যুক্ত মহাৰাষ্ট্ৰ মানে হেৰি আমেৰিকাত কৰিম এই দেশতে হ'ব আমাৰ ভাৰতীয় সংস্কৃতিৰ ওপৰত কলা সংস্কৃতিৰ আমি কি ধৰণে মানে নতুন ভেনিউ নতুন দৰ্শকলৈ লৈ যাব পাৰোঁ গৱেষণামূলক কাম থাকিব ইউনিভাৰ্চিটিবোৰৰ লগত থাকিব অক্সফৰ্ড বিশ্ববিদ্যালয়ৰ লগত মোৰ সম্বন্ধ আছেই তাৰ লগতো আৰু নতুন ব্ৰিটিছ লাইব্ৰেৰী যিটো আছে আপুনি এই ফেলোশ্বিপটো পোৱা আপুনি প্ৰথম ভাৰতীয় নেকি মই প্ৰথম ভাৰতীয় শিল্পী হয় শিল্পী হয় এই ক্ষেত্ৰত আৰ্ট এণ্ড কালচাৰ তেওঁলোকে যেনে সাধাৰণতে তেওঁলোকে মানে গম পাইছোঁ যে মানে পুৰুষকে বেছিকৈ দিয়ে আকৌ এই ক্ষেত্ৰত আৰু মানে মেডিকেল ছায়েন্স এনেকুৱা ধৰণৰ ছাবজেক্টত বেছিকৈ দিছে নৃত্যত আপুনি প্ৰথম পালে হয়